আচলতে আপুনি অকলে ছাৰ্ভাইভাৰ নহয় আপোনাৰ চাৰিওফালে যিমান সদস্য আপুনি দেখি আছে সকলোৱে প্ৰত্যেকে নিজৰ নিজৰ লাইফত একো একোজন ছাৰ্ভাইভাৰ হয় যেতিয়া ডিপ্ৰেশ্যনত যাওঁ যেতিয়া কিবা এনেকুৱা ধৰণৰ কথা ভাবোঁ ডিপ্ৰেশ্যনত যাবলগীয়া মন বেয়া হ'বলগীয়া তেতিয়াই বহুতো এনেধৰণৰ কথা মনলৈ আহে যিবোৰ কথা মই শ্বেয়াৰ কৰিবলৈ মন যায় কেতিয়াবা এগৰাকী তেইছ চৌবিছ বছৰীয়া ছোৱালী আচলতে ছোৱালী নহয় বোৱাৰী তেওঁক লগ পাইছিলোঁ হস্পিটেলৰ বিচনাত যিগৰাকী কেঞ্চাৰৰ লাষ্ট ষ্টেজ আছিলে তেওঁ জনাইছিলে যে তেওঁ কেঞ্চাৰৰ লাষ্ট ষ্টেজ তেওঁ নিজ মুখেদি জনাইছিলে তেওঁ বেছিদিন জীয়াই নাথাকে বুলি তেওঁক কোৱা হৈছিলে কোৱা হৈছিলে মানে তেওঁৰ যিবিলাক ৰিপৰ্ট কৰা হৈছিলে সেই ৰিপৰ্টত ওলাইছিল যে তেওঁ ফৰ্থ ষ্টেজ কেঞ্চাৰ হয় আৰু স্পষ্ট ডক্টৰে তেওঁক জনাইছিলে তেতিয়া তেওঁৰ লগত আছিলে তেওঁৰ হাজবেণ্ড আৰু ঘৰুৱা সকলো মানুহ চাৰিওফালে আছিলে একেবাৰে ওচৰত আছিলে নিজৰ হাজবেণ্ড আৰু তেওঁ ঘৰত এৰি থৈ গৈছিলে এটা ডেৰ বছৰীয়া সন্তান কাৰণ তেওঁ নিউলি মেৰিড হয় অলে সুযোগ সপোন লাভ মেৰেজ আছিলে গতিকে কেনেকুৱা হ'ব পাৰে সকলো মানুহে ছাপৰ্ট কৰিছিলে নিজৰ মা দেউতা ককাই ভাই বাই ভনী আৰু শহুৰেকৰ ঘৰৰ মানুহেও তাই সেই চাপোৰ্টখিনি তেওঁৰ বহুত মানে পজিটিভলি কাম কৰিছিল আৰু আটাইতকৈ ডাঙৰ কথা তেওঁৰ যিটো মন হয় সেই মনটো ইমানেই ষ্ট্ৰং আছিল যে ডক্টৰৰ সেই বাক্য সাৰ যি সাৰ বাক্য শুনিলে হয়তো কিছুমান সৰু মানে মনৰ মানুহ মানে কি ক'ব বিচাৰিছোঁ দুৰ্বল হাৰ্টৰ মানুহ হয়তো হাৰ্ট এটেক কৰিলে হয় কিন্তু সেই ছোৱালী গৰাকীয়ে বাইছ তেইছ বছৰীয়া বা খুব বেছি চৌব্বিছ পঁচিছ বছৰীয়া ডেৰ বছৰীয়া সন্তান যিহেতু আছে তেনেকুৱা বয়সৰ ছোৱালীগৰাকীয়ে সেই কথাষাৰক নিগেটিভলি লোৱা নাছিলে তেওঁ ভাবিছিলে যিহেতু হৈ গ'ল কিন্তু মই হাৰি নাযাওঁ কাৰণ মই গমহে পাইছোঁ যে মোৰ বেমাৰটো হৈছে এনেকুৱাতো নহয় মই যে আজিয়ে মৰি যাম কাৰণ বেমাৰটো মোৰ শৰীৰৰ আগৰ পৰা হৈ আছিল ধৰাহে পৰিছে এতিয়া গতিকে মই যিখিনি দিন পাইছোঁ সেই দিনখিনি ভালকৈ জীয়াম আৰু আনক মই এই কথাটো বুজাই থৈ যাম যে নিজৰ মনটো যদি ষ্ট্ৰং কৰি ৰাখিব পাৰে তেতিয়াহ'লে আচলতে কিমান কামত আহে আচলতে কি কথা মেডিচিনবিলাক বা ডক্তৰৰ ট্ৰিটমেণ্টখিনি টো ঠিকেই শৰীৰত মুম্বাই টা মেমৰিয়েল হস্পিত ট্ৰিটমেণ্ট কৰিছিল তাতে যিখিনি লাষ্ট ষ্টেজ কেঞ্চাৰৰ ট্ৰিটমেণ্ট আছিল সেইখিনি কমপ্লিট কৰি অসমৰে এখন কেঞ্চাৰ চেণ্টাৰত পিছৰখিনি ট্ৰিটমেণ্টৰ কাৰণে গুচি আহিছিল কিন্তু বৰ্তমান সময়ত তেওঁ এগৰাকী সম্পূৰ্ণ সুস্থ সম্পূৰ্ণ সুস্থ এগৰাকী মহিলা আপোনালোকে জানেনে তাৰ কাৰণটো হৈছে তেওঁৰ সেই ডাঠ মনটো তেওঁৰ সেই ষ্ট্ৰং মনটো তেওঁ ইমান ষ্ট্ৰং আছিলে যে ট্ৰিটমেণ্টখিনিতো কৰিছে গতিকে সেই ট্ৰিটমেণ্টখিনিত মই যিমানখিনি নিজৰ ফালৰ পৰা পাৰোঁ মেডিচিনেতো এফেক্ট কৰিবই আৰু মই নিজৰ ফালৰ পৰাও মই নিজে ভাল হ'ম বুলি নিজে পন লৈছিলে তাৰপিছত অকস্মাত মানে আকস্মিকভাৱে যেতিয়া তেওঁৰ সেই ট্ৰিটমেণ্টখিনি কমপ্লিট হোৱাৰ পিছত যিটো টেষ্ট কৰিছিলে ছোৱালীগৰাকীৰ যিটো পেটস্কেন বুলি কোৱা যায় সেই পেটস্কেনত তেওঁৰ গাত কেঞ্চাৰ নাছিলে বা তেওঁৰ গাত কেঞ্চাৰ কেঞ্চাৰ মানে কেঞ্চাৰৰ চলিউচন নোহোৱা নহয় কেঞ্চাৰৰ মেডিচিন আছে ট্ৰিটমেণ্ট আছে সকলোৰে চাপৰ্ট আছে আপোনাৰ ঘৰুৱা গোটেই সকলোখিনি মানুহে আপোনাক মৰমেৰে কষ্টৰে ভালকৈ ৰাখিবলৈ চেষ্টা কৰি আছে চাৰিওফালৰ মানুহখিনিয়ে শুভাকাংক্ষীসকলে আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিছে আপোনাক ৱেল উইছ কৰিছে গতিকে সেইখিনি যদি পজিটিভলি আপুনি ল'ব পাৰে নহয় কেঞ্চাৰ একো ডাঙৰ বেমাৰ নহয় আৰু ছাৰভাইভাৰ ছাৰ্ভাইভাৰ অকল কেঞ্চাৰ পেচেণ্টেই নেকি মই আচলতে কেঞ্চাৰ শব্দটো কিয় প্ৰয়োগ কৰিছোঁ স্পেচিয়েলি ভিডিঅ'টো তেওঁলোকৰ কাৰণে ডেডিকেট কৰিব বিচাৰিছোঁ সেইকাৰণে নহ'লে আচলতে প্ৰত্যেকগৰাকী ব্যক্তিয়ে একো একোজন ছাৰ্ভাইভাৰ হয় আপুনি নিজৰ ঘৰতে চাব পাৰে যে বাৰ বাৰ কিছুমান সন্তানে ইণ্টাৰভিউ দিও এটা ভাল জব নাপায় কিয় সেই পুত্ৰজন বা সেই ছোৱালীগৰাকী জীয়ৰী গৰাকী এগৰাকী চাৰ্ভাইভাৰ নহয় জানো চাবলৈ গলে তেওঁ সেই তেনেকুৱাই কিন্তু তেওঁ কম ষ্ট্ৰং নেকি যে নাই এইটোত নোৱাৰিলেও পাৰিম বা মই কৰিমেই বুলি কিমান কষ্ট কৰি থাকে কিছুমান এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰী আছে এটা বিশেষ ধৰণৰ পৰীক্ষাত উত্তীৰ্ণ হ'বৰ কাৰণে ভালকৈ উত্তীৰ্ণ হ'বৰ কাৰণে সেই পৰীক্ষাটোৰ কাৰণে বাৰ বাৰ প্ৰিপেৰেশ্যন কৰে কিন্তু বাৰ বাৰ অনুও হোৱা দেখা যায় তথাপিতো তেওঁলোকে সেই মানসিকতাখিনি নেৰে সফল হয় হোৱা দেখা যায় এনেকুৱা ধৰণৰ মানুহবিলাকৰ নিজৰ ল'ৰা ছোৱালী দুখীয়া শ্ৰেণীৰ মাক দেউতাকে কিমান কষ্ট কৰে তেওঁলোক একো একোজন ছাৰ্ভাইভাৰ নহয় জানো গতিকে প্ৰত্যেকগৰাকী এতিয়া কিছুমান মহিলাৰে ঘৰুৱা কিমান অশান্তি থাকিব পাৰে কিমান অসুবিধা থাকিব পাৰে বা আহ নিজৰ সন্তান নাথাকিব পাৰে বহুত ধৰণৰ আজাৰ অসুখ বিসুখ বা অকলশৰীয়া বহুত অসুবিধা প্ৰব্লেম থাকে মানুহৰ গতিকে মই সেই ভাবোঁ যে আৰু এটা কথা ঘৰত যদি তেনেকুৱা ধৰণৰ কাৰোবাৰ অসুখ হয় বেমাৰ হয় তেতিয়া গোটেই ঘৰখনৰ মানুহখিনিও কিন্তু আপোনাৰ লগতে সমানে চাৰ্ভাইভাৰ হয় অকল আপুনি অকলে নহয় গতিকে নিজে পজিটিভ হ'বই লাগে যাতে নিজৰ সেই অসুখটোৱে বা আপোনাৰ সেই নিগেটিভ চাইডটো যাতে আপোনাক চান্স নাপায় আপোনাৰ মনটোৰ ওপৰত যাতে সিজাব নোৱাৰে আপুনি মনটো সদায় ষ্ট্ৰং ৰাখিবই লাগে আৰু যিহেতু ঘৰৰ মানুহখিনি আপোনাক হেৰুৱাৰ বেদনা কিমান আছে নহয় জানো সেইখিনি আপুনি আৰু সেইখিনি দেখুৱাবই নালাগে যদি আপুনি এগৰাকী চাৰ্ভাইভৰ তেনে প্ৰত্যেকে বেলেগ বেলেগ বিষয়ত আৰু ত' সেই বস্তুখিনি অন্য মানুহে যাতে ফিল কৰিব নোৱাৰে আপুনি নিজকো ষ্ট্ৰং কৰি ৰাখিলে সেইটো আপোনাৰ কাৰণেও পজিটিভ আহিব আৰু ঘৰখনৰ মানুহখিনিও কি হ'ব আচলতে আপোনাক দেখি তেওঁলোক আৰু ষ্ট্ৰং হ'ব আপোনাক ৰাখিবৰ কাৰণে বা সাহস পাব গতিকে অকলশৰীয়া বা ডিপ্ৰেশ্যনত যোৱা এনেকুৱা ধৰণৰ যাতে নিজৰ লগত হ'ব নোৱাৰে তাৰ কাৰণে সকলোৱে চেষ্টা কৰিব লাগে আৰু মই যিটো কাহিনী কলো সেইগৰাকী তেইছ চৌবিশ বছৰীয়া এগৰাকী বোৱাৰী হয় আহ তেখেতে মুম্বাই টাটা মেমৰিয়েলত মই কৈছো লাষ্ট ষ্টেজৰ কেঞ্চাৰ ধৰা পৰাৰ পিছতো তেওঁ সেই কথাখিনি মাথাত সুমুৱাই নললে

হৈছে তেওঁৰ গাটো কিন্তু তেওঁ সেইবিলাকত কেয়াৰ নকৰে তেওঁ প্ৰত্যেক দিনে ফেচবুকত আপডেট দিয়ে ইনষ্টাগ্ৰামত আপডেট দিয়ে তেওঁ চুলি নাইকিয়াকেও ধুনীয়াকৈ লিপষ্টিক কাজল লগাই ফুট চুট লৈ ধুনীয়াকৈ আপডেট দিয়ে ইমান ধুনীয়াকে থাকে খুব ভাল লাগে আচলতে মই কেতিয়াবা নিজে যেতিয়া সৰু সৰু কথা ডিপ্ৰেশ্যনত যাওঁ নহয় মই তেওঁক মনত পেলাওঁ তেওঁ যেন মোৰ কাৰণে সঁচাকৈ কি ক'ম ইনস্পিৰেশ্যনৰ নিচিনা তেনেকুৱা এটা অসুখ গাত লৈ পেলাই ইমান ষ্ট্ৰং হ'ব পাৰে গতিকে সকলোৱে পাৰিব অকল তেওঁ কিয় সকলোৱে পাৰিব গতিকে বি ষ্ট্ৰং ভালকৈ থাকক সকলো সুস্থ থাকক আকৌ মই ভিডিঅ' বনাম এনেকুৱা ধৰণৰ থেংক ইউ